নমস্কাৰ আপোনালোকে চাই আছে E-PATHSHALA ইউটিউব চেনেল। আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ যে যিটো সমৰ্থ পোৰ্টেল আছে সমৰ্থ পোৰ্টেলত নিউ ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব লাগিব। এই যে নিউ ৰেজিষ্ট্ৰেচন আছে এই নিউ ৰেজিষ্ট্ৰেচনটো সকল ছাত্ৰ-ছাত্ৰীয়ে কৰিব লাগিব। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2025-26 শিক্ষাবৰ্ষত 4 ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেম বা 5 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমত নাম ভৰ্তি কৰিম বুলি ভাবিছে তেওঁলোকে গতিকে ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'ব গৈ আছে। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক নিউ ৰেজিষ্ট্ৰেচন কৰিবৰ বাবে আপোনালোকে যিটো সমৰ্থ পোৰ্টেল আছে ইয়ালৈকে আহিব লাগিব। ইয়াৰ যিটো লিংক আছে এই লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। ইয়াত আপোনালোকে চাওক নিউ ৰেজিষ্ট্ৰেচন এটা টেব পাব। ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেচন ফৰ্ম আছে এই ফৰ্মখন খোলাব। ইয়াত প্ৰথমতে আপোনাৰ যিটো নাম আছে ক্লাছ 9 বা ক্লাছ 10 বা ক্লাছ 12ৰ যি মাৰ্কশ্বিট আছে মাৰ্কশ্বিটত যেনেকৈ নামটো আছে তেনেকৈ দিব লাগিব। দি ইয়াত যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত খুব ধুনীয়াকৈ দিব লাগিব। দিয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব, যিটো আপোনাৰ ইমেইল এড্ৰেছ আছে সেই ইমেইল এড্ৰেছটো ইয়াত দিব লাগিব। ইমেইল এড্ৰেছটো ইয়াত দিলে দি কনফাৰ্ম ইমেইল এড্ৰেছ কৰিব লাগিব। তাৰপিছত আপোনাৰ যিটো পাছৱৰ্ড আছে পাছৱৰ্ডটো এনেকুৱা ধৰণৰ দিব যিটো পাছৱৰ্ড আপোনাৰ মনত থাকে। কাৰণ বহু ছাত্ৰ ছাত্ৰী দেখিছোঁ যিবিলাক ছাত্ৰ ছাত্ৰী তেওঁলোকৰ যিটো পাছৱৰ্ড আছে পাছৱৰ্ডটো দি পাহৰি যায়। এই যি পাছৱৰ্ড আছে এই পাছৱৰ্ডটো আপোনালোকৰ পিছলৈও লাগি থাকিব লগ ইন কৰিবৰ কাৰণে। গতিকে পাছৱৰ্ডটো এনেকুৱা এটা দিব যিটো পাছৱৰ্ড আপোনাৰ নিজৰ মনত থাকে। ইয়াত যিটো পাছৱৰ্ড দিব পাছৱৰ্ডটো আপোনালোকৰ মিনিমাম 8 কেৰেক্টাৰ্ছ হ'ব লাগিব। তাৰপিছত যিটো ইয়াত পাছৱৰ্ড দিলে ইয়াত ৰি এণ্টাৰ পাছৱৰ্ড কৰিব লাগিব। ইয়াত আকৌ এই পাছৱৰ্ডটোৱে ইয়াত আকৌ নতুন কৰি দিব লাগিব। তাৰপিছত আপোনাৰ যিটো মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো ইয়াত ধুনীয়াকৈ দিব। প্ৰথমতে ইয়াত দিলে দি ইয়াত আপোনাৰ ৰি এণ্টাৰ মানে আকৌ এবাৰ ছেম মোবাইল নম্বৰ ইয়াত দিব লাগিব। দিয়াৰ পিছত ইয়াত যিটো আপোনালোকৰ কেপচা আছে এই কেপচাটো ইয়াত লিখি আপোনালোকে কি কৰিব লাগিব ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। এই যি ৰেজিষ্টাৰ আছে ৰেজিষ্টাৰটো মই কৰি লওঁ তাৰপিছত কি কৰিব লাগিব সেইটো দেখাই দিম। ইয়াৰ পিছত আপোনাৰ যিটো মোবাইল নম্বৰ আৰু ইমেইল আইডি আছিলে সেই মোবাইল আৰু ইমেইল আইডিটোত আপোনাৰ OTP চেণ্ড হ'ব। আৰু এই OTPটো ইয়াত আপোনালোকৰ যিটো মেইলৰ OTP আছে মেইলৰ OTPটো দিব। আৰু যিটো আপোনালোকৰ SMS-ৰ থ্ৰুৱেদি OTP চেণ্ড কৰা হৈছে সেই OTPটো ইয়াত দিব। দি ইয়াত যিটো আপোনালোকৰ কেপচা থাকিব সেই কেপচাটো ইয়াত দিব। দি ছাবমিট OTP যিটো অপশ্যন থাকিব সেই ছাবমিট OTPত ক্লিক কৰিব। গতিকে এনেকৈ ক্লিক কৰাৰ পিছত আপোনাৰ কি হ'ব এইটো লগ ইন হ'ব। ইয়াৰ পিছত আপোনাৰ কি হ'ব যিটো ৰেজিষ্ট্ৰেচন আছে ৰেজিষ্ট্ৰেচনটো হৈ যাব। ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব আপোনাৰ যিটো ৰেজিষ্ট্ৰেচন নাম্বাৰ থাকিব ৰেজিষ্ট্ৰেচন নাম্বাৰটো কি ৰাখিব আপোনাৰ বহীত হওক বা য'তে টুকি নাৰাখে টুকি ৰাখিব। তাৰপিছত ইয়াত জাষ্ট লগ ইন যিটো আছে লগ ইন অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ যিটো কেপচা আছে কেপচাটো ইয়াত খুব ধুনীয়াকৈ দিব। দিয়াৰ পিছত এইটো লগ ইন যিটো অপশ্যন পাব ইয়াত জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত চাওক এটা অপশ্যন আছে সেইটো হৈছে কমপ্লিট ইউৰ প্ৰফাইল। ঠিক আছে, এতিয়া আমি কি কৰিব লাগিব আমাৰ যিটো প্ৰফাইল আছে যিটো আমাৰ প্ৰফাইল থাকিব সেই প্ৰফাইলটো কমপ্লিট কৰিব লাগিব। জাষ্ট ইয়াত আপুনি ক্লিক কৰিব। ইয়াত প্ৰথমতে আপুনি যিটো আপোনাৰ ছ'চিয়েল কেটেগৰী আছে ছ'চিয়েল কেটেগৰীটো খুব ধুনীয়াকৈ ইয়াত দি দিব। দি দিয়াৰ পিছত ইয়াত অল্টাৰনেটিভ ইমেইল আইডি দিলেও দিব পাৰে নিদিলেও কোনো ধৰণৰ প্ৰব্লেম নাহে। ইয়াৰ পিছত যিটো আপোনালোকৰ ব্লাড গ্ৰুপ আছে ব্লাড গ্ৰুপটো দিলেও দিব পাৰে নিদিলেও কথা নাই। তাৰপিছত যিটো আপোনাৰ ষ্টেট অফ ডমিচিয়েল আছে এইটো আপোনাৰ অসমৰ হয়নে নহয় সেইটো দিব লাগিব। তাৰপিছত ইণ্ডিয়ান চিটিজেন হয়নে নহয় ইয়াত চিলেক্ট কৰিব লাগিব। তাৰপিছত আইডি প্ৰুফ আপুনি কি দিয়ে পান কাৰ্ড দিয়ে নে পাছপোৰ্ট আইডি দিয়ে নে ভোটাৰ আইডি দিয়ে যি নিদিয়ক কিয় আপুনি জাষ্ট ইয়াত আপোনাৰ চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰাৰ পিছত ইয়াত যিটো নম্বৰ আছে নাম্বাৰটো দিব লাগিব। ইয়াৰ পিছত আপুনি ফেমিলি ডিটেইলছ ইয়াত দিব লাগিব। সেইটো হৈছে মাদাৰ্ছ নেমটো দিব লাগিব। মাদাৰ্ছ যিটো অকুপেশ্যন আছে মাদাৰ্ছ অকুপেশ্যনটো ইয়াত দিলে মাদাৰ্ছ যিটো কোৱালিফিকেশ্যন আছে মাদাৰ্ছৰ কোৱালিফিকেশ্যন দিলে মাদাৰ্ছ যিটো অফিচ এড্ৰেছ আছে অফিচ এড্ৰেছ মানে কি হ'ব আপোনাৰতো যদি হোম মেকাৰ বা হাউচ ৱাইফ হয় তেতিয়াতো ঘৰৰ এড্ৰেছটো দিব লাগিব। ইয়াত ঘৰৰ এড্ৰেছটো লিখি দিব। মোবাইল নম্বৰটো ইয়াত দিব। ইয়াৰ পিছত ফাদাৰ্ছ মানে দেউতাৰ নাম ইয়াত দিব লাগিব। অকুপেশ্যনটো ইয়াত আপুনি দিলে কোৱালিফিকেশ্যন ইয়াত চিলেক্ট কৰিলে ঘৰৰ এড্ৰেছ বা যদি অফিচ আছে অফিচৰ এড্ৰেছটো ইয়াত দিব। মোবাইল নাম্বাৰটো ইয়াত দিব।
ফাদাৰ ইউৰ গাৰ্জেন অৰ্থাৎ আপোনাৰ যিটো ফাদাৰ আছে দেউতা আছে তেহেতে আপোনাৰ গাৰ্জেন হয় নে নহয় যদি হয় ইয়েছ কৰিব আৰু যদি নহয় তেতিয়া নো সিলেক্ট কৰিব তেতিয়া ৰিলেচন উইথ গাৰ্জেন দিব লাগিব তাৰপিছত গাৰ্জেনৰ নেম গাৰ্জেনৰ অকুপেশ্যন দিব লাগিব যদি গাৰ্জেনৰ এৰি বেলেগ বেলেগ হয় তাৰপিছত ইমাৰ্জেন্সি কন্টেক্ট নাম্বাৰ আপোনাৰ মা বা দেউতাৰ নাম্বাৰটো ইয়াত দি দিব কম্বাইন ফেমিলি ইনকাম ঘৰৰ মুঠ আয় কিমান গতিকে ইয়াত আপোনাৰ যিটো ঘৰৰ আয় বুলি ভাবে এইটো ইয়াত সিলেক্ট কৰিব তাৰপিছত ইউনিভাৰ্সিটি ৰেজিষ্ট্ৰেচন ডিটেইলছ ইফ এপ্লিকেবল হেভ ইউ এনৰোলড ইন ইউনিভাৰ্সিটি চাওক যেহেতুকে আপোনালোকে প্ৰথমবাৰৰ কাৰণে নাম ভৰ্তি কৰিব গৈ আছে এপ্লাই কৰিব গৈছে গতিকে এটা আপোনালোকৰ কি হ'ব নয় হ'ব কিন্তু যদিহে আপুনি অটোনমাস কলেজ বা ইউনিভাৰ্সিটিত আগতে এনৰোলড হৈছে তেতিয়া এইটো কি কৰিব লাগিব এইটো আমি এজ দিব লাগিব গতিকে এইটো আপোনালোকৰ নিজৰ যেটো qualification আছে বা নিজৰ যে স্ট্যাটাস আছে স্ট্যাটাসটো চাই দিব ইয়াৰ পিছত পারসন উইথ বেঞ্চমার্ক ডিসেবিলিটিজ PWBD ইয়াত যদিহে হয় তেতিয়া হলে যেটো হেতু সিলেক্ট কৰিব আৰু যদি নহয় তেতিয়া নট এপ্লিকেবল দি দিব নট এপ্লিকেবল দিয়াৰ পিছত আপোনালোকে ইয়াত আহিব আৰ ইউ এন এক্স সাৰ্ভিসম্যান যদি ইয়েস হয় ইয়েস দিব যদি হে ন হয় ন দিব গতিকে ইয়াত যেহেতুকে আপুনি প্ৰথম বাৰৰ কাৰণে এপ্লাই কৰিব গৈছে যেহেতুকে আপুনি ষ্টুডেন্ট গতিকে তো এইবিলাক আপোনালোকৰ কি হ'ব নহব যদি আপোনালোকৰ এক্সট্ৰা কাৰিকুলাম আছে তেতিয়াহলে ইয়াৰ পৰা এটা সিলেক্ট কৰিব যদিহে আছে নাই তেতিয়াহলে ন কৰিব যদিহে আছে ইয়েস কৰিব ঠিক আছে ইয়াৰ পিছত আমি যেটো আমাৰ এড্ৰেছ আছে এড্ৰেছটো ইয়াত দিব লাগিব গতিকে এড্ৰেছটো খুব ধুনিয়াকৈ ইয়াত দিব যেনে এড্ৰেছ লাইন 1 ভিলেজ নেম দিলে এড্ৰেছটো ধৰক আপুনি পোষ্ট অফিস বা এনেকে নিয়াৰ বাই লোকেশন এনেকুৱা কিবা এটা দিলে ল্যান্ডমাৰ্ক দিব পাৰি ডিস্ট্ৰিক্ট ইয়াত আপোনালোকে টাইপ কৰিলেও হৈ যাব তাৰছত পিন কোড ধৰক ইয়াত আপুনি দিলে যেটো আপোনাৰ পিন কোড হয় যদি হে দুটা এড্ৰেছ একে হয় জাস্ট ইয়াত ক্লিক কৰিব দুটা এড্ৰেছ অটোমেটিক লৈ ল'ব তাৰছত সেভ হেন যেটো নেক্সট আছে সেভ হেন নেক্সটত ক্লিক কৰিব তাৰছত প্ৰিভিউ উইন্ডো আহিব অহাৰ পিছত প্ৰসেসটো নেক্সটত ক্লিক কৰিব তাৰছত ইয়াত চাওক আপোনালোকৰ আহিব ডু ইউ হেভ ইলনেস হুইচ ৰিকোয়াৰ্ড কন্টিনিউয়াস অর ইমার্জেন্সি মেডিকেল যদি আপোনাৰ কিবা হেলথ ইস্যু আছে তেতিয়ালে ইয়াত আপোনালোকে ইয়েস কৰিব লাগিব যদি হে নাই তেতিয়া ন কৰিব লাগিব তাৰছত মডাৰ্ন কমিউনিটিৰ হয় নেকি যদি হে মডাৰ্ন কমিউনিটিৰ হয় তেতিয়ালে ইয়েস কৰিব যদি হে নহয় তেতিয়ালে ন কৰিব তাৰছত ফ্ৰিন্স ভিলেজ অফ এছাম হয় নেকি যদি হে হয় তেতিয়ালে ইয়েস যদি হে নহয় তেতিয়ালে ন ডু ইউ বিলং আৰবান ৰুৰাল সেমি আৰবান মেট্ৰোপলিটন এৰিয়া আরবান হয় যদি আরবান কৰিব রুরাল হয় যদি রুরাল কৰিব যদি সেমি আরবান হয় সেমি আরবান আৰু যদি মেট্ৰোপলিটন হয় তেতিয়া মেট্ৰোপলিটন ইয়াত আপুনি সিলেক্ট কৰিবলৈ নাপাহৰিব তাৰছত আছে আর ইউ সন ডটাৰ অফ প্ৰেজেন্ট এমপ্লয়ি অফ ইউনিভাৰ্সিটি অর কলেজেস অৰ্থাৎ আপোনাৰ ঘৰৰ মা বা দেউতাই কলেজ বা ইউনিভাৰ্সিটিত কাম কৰে নেকি যদি হে কৰে তেতিয়ালে ইয়েস কৰিব যদি হে নকৰে তেতিয়ালে নট ক্লিক কৰিব ঠিক আছে ডু ইউ হেভ মাইগ্ৰেশন সাৰ্টিফিকেট আপোনাৰ আছে নে নাই যদি হে আছে ইয়েস কৰিব যদি হে নাই তেতিয়ালে নো কৰিব ঠিক আছে ইয়াৰ পিছত চাওক ডু ইউ হেভ ট্ৰান্সফাৰ সাৰ্টিফিকেট ফ্ৰম ইউৰ স্কুল কলেজ যদি হে আপোনাৰ লগত ট্ৰান্সফাৰ সাৰ্টিফিকেট হন আছে তেতিয়ালে ইয়েস কৰিব লাগিব যদি হে নাই তেতিয়ালে নো কৰিব লাগিব তাৰছত আছে এনসিসিৰ বি বা সি সাৰ্টিফিকেট আছে নেকি যদি হে আছে ইয়েস কৰিব যদি হে নাই তেতিয়ালে নো কৰিব হেভ ইউ এটেন্ড এনি স্পেশাল ক্যাম্প আন্ডাৰ নেশনাল সাৰ্ভিস স্কিম NSS অৰ অধীনত আপোনাৰ কিবা স্পেশাল ক্যাম্প কৰাৰ এক্সপেৰিয়েন্স আছে নেকি বা কৰিছে নেকি যদি কৰিছে ইয়েস কৰিব যদি নাই নো কৰিব ইয়াৰ পিছত হিন্দী ইংলিশ আৰু এছামিছৰ আপোনাৰ প্ৰফিচিয়েন্সি ৰিডিং ৰাইটিং আৰু স্পিকিংৰ আহিছে গতিকে ইয়াত আমি কি কৰিম গোটেইটা টিক কৰিলেও কৰিব পাৰে যদি হে নকৰে তেতিয়া হলে হেতু আপোনালোকৰ নিজৰ কথা অৰ্থাৎ আপুনি অসমীয়া পঢ়িব পাৰে নে নোৱাৰে ইংলিশ পঢ়িব পাৰে নে নোৱাৰে হিন্দী পঢ়িব পাৰে নে নোৱাৰে লিখিব পাৰে নে নোৱাৰে ক'ব পাৰে নে নোৱাৰে ইয়াত হেতুৱে সোধা হৈছে গতিকে যেটো আপুনি পাৰে হেতুতে টিক কৰিব নোৱাৰে গিটা টিক নকৰিব কিন্তু ইয়াৰ পিছত প্ৰিভিউ আহিব ইয়াত জাস্ট আমি কি কৰিম প্ৰসেসটো নেক্সট কৰিম ইয়াৰ পিছত চাওক আমি কিছুমান ডকুমেন্টস ইয়াত আপলোড কৰিব লাগিব আপলোড কৰোতে আমি কি দিব লাগিব ফটোকপি দিব লাগিব সিগনেচাৰ আইডি প্ৰুফ ডকুমেন্টস দিব লাগিব আপলোড ডমিসাইল সাৰ্টিফিকেট দিব লাগিব তাৰপিছত ইনকাম সাৰ্টিফিকেট দিব লাগিব সাৰ্টিফিকেট অফ এটেন্ড নেশনাল সাৰ্ভিস স্কিম দিব লাগিব আৰু আপলোড সাপোৰ্টিং ডকুমেন্ট ফৰ বিলংগিং মডাৰ্ন কমিউনিটি দিব লাগিব ইয়াত যেটো আপোনালোকৰ ষ্টাৰ মাৰ্ক দিয়া আছে ষ্টাৰ মাৰ্ক কিটাটো আপোনালোকে দিবই লাগিব ষ্টাৰ মাৰ্ক নথকা কিটা আপোনালোকে নিদিলেও কথা নাই যদি এই ডকুমেন্টস বিলাক আপোনালোকে আপলোড কৰি প্ৰিভিউৰ প্ৰফাইল কৰি সাবমিট কৰি দিব আপোনাৰ যেটো সাৰ্টিফিকেট আছে বা আপোনাৰ যেটো
ফৰ্ম আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্মত সাবমিট হৈ যাব গতিকে এই প্ৰক্ৰিয়াৰে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব মই নিশ্চয় যেতিয়া আপোনাৰ যিটো প্ৰফাইল আছে প্ৰফাইলটো বাৰ যেতিয়া ৰিজাল্ট দিয়াৰ পিছত মই আকৌ A to Z যিটো প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো দেখাই দিম অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে কেনেকৈ স্কুল সিলেক্ট কৰিব লাগিব গোটেই প্ৰক্ৰিয়াটো নতুনকৈ দেখাই দিম তাৰ বাবে আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব আৰু যদি এতিয়াতে ৰেজিষ্ট্ৰেশ্যন কৰি থম বুলি ভাবিছে তেতিয়ালে এনেকৈ নিশ্চয় আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব